মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই তোমালোকক EduCare আসাম ইউটিউব চেনেললৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। মই আজিৰ এই ভিডিঅ'টোত HSLC ফাইনাল এক্সামিনেশ্যনৰ উত্তৰ বহীখন কেনেদৰে ফিল আপ কৰিব লাগে আৰু তাত তোমালোকৰ কৰণীয় কি থাকে এই বিষয়ে অলপ আলোচনা কৰিম। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এই উত্তৰ বহীখন প্ৰথম পৃষ্ঠাটো অলপ চাই লোৱা। দেখা উত্তৰ পৃষ্ঠাটোত প্ৰথমতে বাওঁফালে লিখা আছে ইউজ বোথ সাইডস। এই ইউজ বোথ সাইডস অৰ্থাৎ তুমি বহীখনত যেতিয়া উত্তৰবিলাক লিখিবা তেতিয়া বহীখনৰ দুটা পৃষ্ঠাতেই লিখিব লাগিব। দেখা তাৰ ওপৰতে এটা ডাঙৰ আখৰেৰে চিল মাৰা আছে, যেনেকুৱা ইয়াত লিখা আছে B20-156, কিন্তু এইবেলি B21 লিখা থাকিব আৰু 156ৰ ঠাইত তোমালোকৰ যিটো চেণ্টাৰৰ নম্বৰ হ'ব সেই নম্বৰটো মাৰা থাকিব। অৰ্থাৎ ইয়াত তোমালোকৰ কৰিব লগা একো নাই। সোঁফালে চোৱা লিখা আছে এনসাৰ স্ক্ৰিপ্ট SL নাম্বাৰ, অৰ্থাৎ এনসাৰ স্ক্ৰিপ্টৰ সিৰিয়াল নাম্বাৰ, তোমাৰ বহীখনৰ সিৰিয়াল নাম্বাৰ। ইয়াত তোমালোকৰ কৰিব লগা একো নাই। কোনোবা এজন শিক্ষকে আহি তোমালোকৰ পৰা এই নম্বৰটো খুজিব, তেতিয়া তুমি নম্বৰটো তেখেতসকলক কৈ দিব লাগিব আৰু সিহঁতে লিখি লৈ যাব। তাৰপিছত চোৱা ইউৰ ইনভিজিলেটৰ্ছ ইজ টু ইনচিয়ৰ দ্যাট দ্য পাৰ্টিকুলাৰ্ছ ফিল্ড বাই দ্য কেণ্ডিডেটছ আৰ কাৰেক্ট। তাৰ তলতেই লিখা আছে ফুল নেম অফ ইনভিজিলেটৰ, অৰ্থাৎ তোমাৰ বহীখনৰ ওপৰত তুমি তোমাৰ ৰোল নাম্বাৰ, ছাবজেক্ট, গ্ৰুপ, মিডিয়াম, ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ কেনেদৰে লিখিছা নাই এইটো তোমাৰ পৰীক্ষাৰ হলত থকা শিক্ষকজনে পৰীক্ষা কৰি চাব আৰু তাৰপিছত এই ঠাইখনত ফুল নেম অফ ইনভিজিলেটৰ এই ঠাইখনত তেখেতে চহী কৰিব। তোমালোকে কিন্তু ভুলতে আকৌ তোমালোকৰ নামটো এই খালী ঠাইত লিখি নিদিবা। তাৰপিছত আহা বোৰ্ড অফ ছেকেণ্ডাৰী এডুকেশ্যন আসাম, হাই স্কুল লিভিং চাৰ্টিফিকেট, আসাম হাই মাদ্ৰাছা এক্সামিনেশ্যন, তাৰপিছত চোৱা চনটো দিয়া আছে। অৰ্থাৎ ইয়াত তুমি 2021 লিখিব লাগিব, অৰ্থাৎ তুমি ইয়াত 2021 চনত পৰীক্ষা দিছা, এই কথাখিনি উল্লেখ থাকিব লাগিব। তাৰপিছত আহা মষ্ট ইম্পৰ্টেণ্ট বিষয়খিনি, যিখিনি তোমালোকে নিজে খুব সাৱধানেৰে শুদ্ধভাৱে ফিল আপ কৰিব লাগিব। দেখা ৰোল নাম্বাৰ, ৰোল আৰু নাম্বাৰ সোঁফালে দিয়া আছে। তোমালোকৰ যিখন এডমিট কাৰ্ড দিয়া আছে, তোমালোকৰ এডমিট কাৰ্ডখনত চোৱা ৰোল আৰু নাম্বাৰ, এফালে ৰোল লিখা আছে আৰু সোঁফালে নাম্বাৰ লিখা আছে। ৰোল য'ত লিখা আছে চোৱা তাত B21 তাৰপিছত এটা সংখ্যা দিয়া আছে, ধৰা হ'ল B21-161 ৰোলৰ ঠাইত লিখা আছে। আৰু সোঁফালে যিটো লিখা আছে নাম্বাৰ, সেইটো হ'ল তোমাৰ প্ৰকৃত ৰোল নাম্বাৰ। এই ঠাইত তোমাৰ এডমিট কাৰ্ডত চাই লোৱা, এডমিট কাৰ্ডত চাই পেলাই তুমি এইটো ইয়াত বহাই দিয়া, যাতে এইটো কোনো পন্থেই ভুল নহয়, খুব সাৱধানে লিখিবা। তাৰপিছত চোৱা সোঁফালে লিখা আছে ছাবজেক্ট, ছাবজেক্ট অৰ্থাৎ বিষয়, তুমি কি বিষয়ত আজি পৰীক্ষা দিবলৈ আহিছা। যদি ইংৰাজী পৰীক্ষা দিবলৈ আহিছা ইংৰাজী লিখা, যদি অসমীয়া পৰীক্ষা দিবলৈ আহিছা তেতিয়াহ'লে অসমীয়া লিখা। যি ছাবজেক্ট আজি তোমাৰ পৰীক্ষা আছে সেই ছাবজেক্টটো তুমি ইয়াত লিখা। তাৰপিছত আহা গ্ৰুপত, গ্ৰুপ কেৱল অসমীয়া বিষয়টোৰ বাহিৰে সেৱাৰ আণ্ডাৰত পৰীক্ষা দিয়া ছাত্ৰ ছাত্ৰীসকলৰ বেলেগ গ্ৰুপ প্ৰায় নাথাকে। অসমীয়া বিষয়টোত 3টা গ্ৰুপ থাকে, গ্ৰুপ A, B আৰু C। এই 3টা গ্ৰুপৰ ভিতৰত হয়তো কোনোবাই A+B পঢ়িব লাগে, কোনোবাই A+C পঢ়িব লাগে। তুমি কোন দুটা গ্ৰুপৰ বিষয়ে লিখিবা বুলি তোমাৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডত ফৰ্ম ফিল আপ কৰি দিছিলা, নিশ্চয় তোমাৰ মনত আছে। আৰু যদি মনত নাই তেতিয়াহ'লে তোমাৰ স্কুলৰ শিক্ষকসকলৰ পৰা তুমি এইটো কনফাৰ্ম হৈ লোৱা, হয়তো তোমাৰ A+B হ'ব নাইবা A+C হ'ব। কেৱল অসমীয়া বিষয়টোতহে কেৱল, আৰু বাকীবিলাক ছাবজেক্টত কিন্তু এই গ্ৰুপ নাই, এইটো ভালকৈ মনত ৰাখিবা। তাৰপিছত আহা মিডিয়াম লৈ, তুমি মিডিয়াম অৰ্থাৎ তুমি কি ভাষাত পৰীক্ষা দিবা। তুমি যে এনসাৰবিলাক পৰীক্ষাৰ
বহীত লিখিবা সেইটো কি ভাষাত লিখিবা সেইটো হয়তো অসমীয়া হ'ব পাৰে নাইবা ইংৰাজী হ'ব পাৰে নাইবা বেংগলী হ'ব পাৰে নাইবা বড়ো হ'ব পাৰে তুমি কোনটো ভাষাৰ ছাত্ৰ ছাত্ৰী তুমি কোনটো ভাষাত তুমি তোমাৰ কিতাপবিলাক পঢ়িছা আৰু কোন ভাষাত পৰীক্ষা দিবা সেই ভাষাটো ইয়াত লিখি দিয়া যদি তুমি অসমীয়া মাধ্যমৰ ছাত্ৰ ছাত্ৰী হয় তেতিয়াহ'লে এছামিজ লিখি দিয়া যদি তুমি ইংৰাজী মাধ্যমৰ ছাত্ৰ ছাত্ৰী হয় তেতিয়াহ'লে তুমি ইংলিছ শব্দটো লিখি দিয়া যদি বড়ো মাধ্যমৰ তুমি ছাত্ৰ ছাত্ৰী হোৱা তেতিয়াহ'লে তুমি বড়ো কথাটো লিখি দিয়া আৰু যদি তুমি বেংগলী মাধ্যমৰ ছাত্ৰ ছাত্ৰী হোৱা তেতিয়াহ'লে তাত বেংগলী শব্দটো লিখি দিয়া ইয়াত কোনো যাতে অসুবিধা নহয় তাৰ পিছত আটাইতকৈ ইম্পৰ্টেণ্ট কথাটো হ'ল ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ তোমাৰ এডমিট কাৰ্ডখনত এবাৰ চাই লোৱা কেনেদৰে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো লিখা আছে নিশ্চয় তুমি লক্ষ্য কৰিছা এতিয়া চোৱা তোমাৰ এই ৰেজিষ্ট্ৰেশ্যন নম্বৰটো তুমি ইয়াত খুব ধুনীয়াকৈ লিখি দিয়া দেখিবা নম্বৰটোত যেনেদৰে লিখা আছে যদি অব্লিক আছে বা ফুল ষ্টপ আছে বা কমা আছে যি আছে যেনেকৈ লিখা আছে তুমি ঠিক তেনেকৈ লিখি দিয়া এটা বস্তু লক্ষ্য কৰিবা যে এই বহীখনত তোমাৰ নাম যে লিখিব লাগিব কত কিন্তু উল্লেখ নাই গতিকে তুমি ভুলতো তোমাৰ এই উত্তৰ বহীখনত তোমাৰ নামটো কোনো ঠাইতেই লিখিবলৈ চেষ্টা নকৰিবা এই ভুল কিন্তু তোমালোকে নকৰিবা মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'ত পৰীক্ষাৰ উত্তৰ বহী কেনেদৰে প্ৰথম পৃষ্ঠাটো ফিল আপ কৰিব লাগিব সেই বিষয়ে আলোচনা ইমানখিনিয়ে যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিছে আৰু যদি তোমালোকে উপকৃত হৈছা তেতিয়াহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিবা আৰু চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাবা ধন্যবাদ জয় আই অসম